এখন চহৰত মৰমীয়ে তাইৰ মাক দেউতাকৰ সৈতে বসবাস কৰিছিল। মৰমী কেইদিনমানৰ বাবে গাঁৱলৈ ফুৰিবলৈ গৈছিল, কিন্তু গাঁৱত কেইদিনমান থকাৰ পাছত তাই আকৌ চহৰলৈ উভতি অহাৰ সময় হৈছিল। ইমান দিনৰ মূৰত তুমি গাঁৱলৈ আহিছা, আৰু কেইদিনমান থাকি যোৱাচোন। নাই বৰমা, আৰু থাকিব নোৱাৰো। মই এসপ্তাহৰহে ছুটি লৈছিলো। ইয়াৰ পাছত আহিলে কেইদিনমান থাকি যাম বাৰু দিয়া। বৰমাকৰ এটা ল'ৰা আছিল। ল'ৰাটোৰ নাম গোপাল আছিল। গোপাল মৰমীতকৈ ডাঙৰ আছিল। বল মৰমী, তোৰ ট্ৰেইনৰ সময় হৈছে। ট্ৰেইন? কিন্তু মৰমী, তুমি দেখোন আহোঁতে বাছতহে আহিছিলা। হয় বৰমা, কিন্তু যাওঁতে মই ট্ৰেইনত যাম বুলি ভাবিছো। কথাটো শুনি বৰমাকে ভয় খালে আৰু ইংগিত দি গোপালক কাষলৈ মাতিলে। গোপাল, তই তাইক ট্ৰেইনত যাবলৈ কিয় মানা কৰা নাই? বাছৰ টিকেট পোৱা নাই যদি কেইদিনমান থাকি গ'লেই হ'ল। এতিয়া ৰাতিও হৈছে, কেনেবাকৈ যদি সেই ভুটীয়া ট্ৰেইনখন আহি যায় তেতিয়াহ'লে কি হ'ব? মা, মই তাইক বহুতবাৰ ক'লো, কিন্তু তাই নামানেই। বাৰু, যি হ'ল হ'ল। তই এতিয়া তাইক ট্ৰেইনত উঠাই থৈ আহগৈ যা। তাই নোযোৱালৈকে তই কিন্তু তাৰ পৰা নাহিবি। মাকৰ কথা শুনি গোপালে মৰমীক ষ্টেচনলৈ লৈ গ'ল আৰু দুয়োজনে ট্ৰেইন অহালৈ অপেক্ষা কৰিলে। আৰে, ইয়াত দেখোন আমাৰ বাদে অন্য কোনোৱেই নাই। পৰাপক্ষত মানুহবোৰ ৰাতি ইয়ালৈ নাহেই, বাছেৰেই অহা যোৱা কৰে। কিন্তু কিয়? ৰাতি হ'লে ইয়ালৈ মানুহবোৰ কিয় নাহে? চহৰত দেখোন ৰাতিয়ে দিনে ষ্টেচনত মানুহৰ ভিৰ লাগি থাকে। ৰাতি এইফালেদি এখন ভূতৰ ট্ৰেইন যায়। কেনেবাকৈ যদি ভুলতে কোনোবা মানুহ সেই ট্ৰেইনখনত উঠি যায়, তেতিয়াহ'লে সেই মানুহজন আৰু কেতিয়াও উভতি নাহে। সেইবাবে ৰাতি হ'লে ইয়ালৈ কোনো মানুহ নাহে। কি কথা কৈছা তুমি এইবোৰ? এনেকুৱা একো নহয়। মৰমী, এইটো কাহিনী নহয়, এইটো সঁচা ঘটনা। কিমান মানুহ যে সেই ভুটীয়া ট্ৰেইনখনৰ চিকাৰ হৈছে আৰু কিমান মানুহ যে মৰিবলগীয়া হৈছে ঠিক নাই। এইবোৰ মিছা কথা, মই বিশ্বাস নকৰো। তোমাক কোনোবায়ে মিছা কাহিনী এটা শুনাই দিলে, তুমি তাকেই বিশ্বাস কৰি ল'লা। মৰমী, এইবোৰ সঁচা কথা। বাৰু সেইবোৰ বাদ দিয়া, ৰ'বা মই তোমালৈ পানীৰ বটল এটা লৈ আহোঁ। তেতিয়াই ষ্টেচনলৈ এখন ট্ৰেইন আহিল আৰু গোপালে পানী আনি নাপালেহি। এই মৰমী ভুলতে সেই ভুটীয়া ট্ৰেইনখনত উঠি গ'ল আৰু সেই ট্ৰেইনখন দেখি গোপালৰ হাত ভৰি কঁপিবলৈ ধৰিলে। মৰমী, তুমি সেই ট্ৰেইনখনত নুঠিবা। তুমি তাৰ পৰা নামি আহা। এইখনেই সেই ভুটীয়া ট্ৰেইনখন হয়, তুমি তাৰ পৰা নামি আহা। হ'ব, তুমি মোৰ কথা ইমানকৈ চিন্তা নকৰিবা, আৰু মই যদি সেই ভূতকেইটাক লগ পাওঁ তেতিয়াহ'লে তোমাৰ সৈতে কথা পতাই দিম। এতিয়া মই যাওঁ, বৰমাৰ খেয়াল ৰাখ। সেইখিনি কৈ মৰমী ট্ৰেইনখনৰ ভিতৰলৈ সোমাই গ'ল। আৰে, এয়া কি? ট্ৰেইনখনত দেখোন মোৰ বাদে অন্য কোনোৱেই নাই। মৰমী চিটত বহি ল'লে আৰু তেতিয়াই তাই দেখিলে তাইৰ সন্মুখৰ চিটত বগা শাৰী পিন্ধা এগৰাকী মহিলা বহি আছে। অহ, লগ এটা পালো, নহ'লে মোৰ অকলে কিবা লাগিছিল। মৰমীয়ে মোবাইল টিপিবলৈ ধৰিলে আৰু কিছু সময়ৰ পাছত তাই দেখিলে তাইৰ সন্মুখৰ চিটত বগা শাৰী পিন্ধা আৰু এগৰাকী মহিলা বহি আছে। আৰে, অলপ আগলৈকে দেখোন ইয়াত এগৰাকীহে বহি আছিল, এতিয়া দেখোন দুগৰাকী বহি আছে। বাৰু, মোৰনো কি? মৰমীয়ে তাইৰ বেগটো গাৰু কৰি লৈ চিটত শুবলৈ লৈছিল, কিন্তু তেতিয়াই তাই দেখিলে তাইৰ সন্মুখৰ চিটত দুগৰাকী নহয়, তিনিগৰাকী মহিলা বহি আছে। আৰে, এয়া কি? নিশ্চয় কিবা এটা গণ্ডগোল আছে। তেতিয়াই এটা ষ্টেচনত ট্ৰেইনখন ৰলগৈ আৰু মৰমীয়ে খিৰিকীয়েদি বাহিৰলৈ জুমি চালে আৰু তেতিয়াই তাই দেখিলে ষ্টেচনটোত বগা কাপোৰ পিন্ধা বহুত মানুহ ৰৈ আছে, কিন্তু মানুহবোৰে তলমূৰ কৰি আছে। ষ্টেচনটোত ৰৈ থকা কিছুমান মানুহ ট্ৰেইনখনত উঠিলগৈ, কিন্তু মৰমীৰ সন্মুখত বহি থকা মহিলা কেইগৰাকী ষ্টেচনটোত নামি গ'ল। এই ট্ৰেইনখন আৰু ট্ৰেইনখনত অহা মানুহবোৰ দেখোন কিবা ধৰণৰ। তেতিয়াই মৰমীয়ে দেখিলে ট্ৰেইনখনত অহা মানুহবোৰৰ ভৰিবোৰ ওলোটা আছিল। হে ভগৱান, এইখন দেখোন সঁচাকৈয়ে ভুটীয়া ট্ৰেইন। মই এতিয়া কি কৰোঁ বাৰু? 15 মিনিটৰ পাছতেই সেই ট্ৰেইনখন আকৌ এটা ষ্টেচনত ৰলগৈ আৰু সেই ষ্টেচনটোৰ পৰাও কিছুমান মানুহ ট্ৰেইনখনত উঠিল। এই ট্ৰেইনখন 15 মিনিটৰ মূৰে মূৰে ৰয়, ইয়াৰ পৰা ওলাই যোৱাৰ মোৰ এইটোৱেই উপায়। মৰমী চুপচাপ বহি আগৰ ষ্টেচনটো অহালৈ অপেক্ষা কৰিলে। তেতিয়াই এগৰাকী মহিলা আহি মৰমীৰ সন্মুখৰ চিটটোতে বহি ল'লে আৰু মৰমীলৈ লাগি চাবলৈ ধৰিলে। হে ভগৱান, মই এতিয়া ইয়াৰ পৰা কেনেকৈ ওলাম? এইগৰাকীয়ে দেখোন মোলৈকে চাই আছে।
মৰমী বহুত সময়লৈকে তাতে বহি থাকিলে আৰু তাৰ পৰা ওলাই যোৱাৰ উপায় বিচাৰিবলৈ ধৰিলে, কিন্তু তেতিয়াই তালৈ এটা ভূত উৰি উৰি আহিল আৰু বাকীবোৰ ভূতেও হাঁহিবলৈ ধৰিলে। সেইবোৰ দেখি মৰমীয়ে বহুত ভয় খালে আৰু তাই চিঞৰিবলৈ ধৰিলে। তেতিয়াই ট্ৰেইনখন আকৌ এটা ষ্টেচনত ৰলগৈ আৰু মৰমীয়ে বাহিৰলৈ চাই আচৰিত হৈ গ'ল, কাৰণ সেই ষ্টেচনটোত তাইৰ ককায়েক ৰৈ আছিল আৰু ককায়েকৰ মুখখন ভূতৰ নিচিনা কৰি লৈছিল, যাতে বাকীবোৰ ভূতে তাক চিনি নাপায়। আৰু তেতিয়াই ককায়েক সেই ট্ৰেইনখনত উঠি ল'লেগৈ। তুমি ইয়ালৈ কিয় আহিলা? ইয়াত বহুত বিপদ আছে, মই বুজি পোৱা নাই। আমি এতিয়া ইয়াৰ পৰা কেনেকৈ ওলাই যাম? মৰমী, আমি এই ৰাস্তাটোৰে কেতিয়াও ওলাই যাব নোৱাৰো। এই ট্ৰেইনখনত কিমান মানুহ যে মৰিছে ঠিক নাই। মই বহুত দিনৰ পৰা এই ট্ৰেইনখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰি আছিলো, যাতে কোনোবা মানুহ বিপদত পৰিলে মই সহায় কৰিব পাৰো, কিন্তু মই জনা নাছিলো মইয়ে যে আহি এই ট্ৰেইনখনত বন্দী হৈ যামহি। মৰমীয়ে ধ্যান দি গোপালৰ কথাবোৰ শুনি আছিল। মৰমী, আমি ইয়াৰ পৰা ওলাই যাবলৈ হলে ট্ৰেইনখনৰ ইঞ্জিনটোৰ ওচৰলৈ যাব লাগিব আৰু ট্ৰেইন চলাই থকা মানুহজনক লগ কৰিব লাগিব, তেতিয়াহে আমি ট্ৰেইনখন ৰখাব পাৰিম। কিন্তু মোৰ বৰ ভয় লাগিছে। মৰমী, মই গম পাইছো, কিন্তু আমি ইয়াত বহি থাকিলেও আমি মৰিব লাগিব, কিন্তু আমিতো এবাৰ চেষ্টা কৰি চাব পাৰো আমাৰ জীৱনটো বচাবলৈ। তেতিয়াই দুয়োজন চিটৰ পৰা উঠিল, কিন্তু তেতিয়াই আত্মাবোৰে সিহঁতক চাবলৈ ধৰিলে আৰু তেতিয়াই দুয়োজন আকৌ চিটত বহিল। মৰমী, তোমাৰ কাষতে লাইটৰ চুইচটো আছে, তুমি চুইচটো অফ কৰি দিয়া, তেতিয়াহে আমি ইয়াৰ পৰা ওলাই যাব পাৰিম, নহলে আত্মাবোৰে আমাক ইয়াৰ পৰা ওলাই যাবলৈ নিদিয়ে। মৰমীয়ে লাইটৰ চুইচটো বন্ধ কৰি দিলে আৰু আন্ধাৰ হোৱাৰ লগে লগেই দুয়োজন তাৰ পৰা ওলাই আহিল আৰু আগলৈ গৈ মৰমীয়ে সেই ডবাটোৰ দুৱাৰখন খুলিবলৈ চেষ্টা কৰিলে। মৰমীয়ে দুৱাৰখন খুলিব নোৱাৰাৰ বাবে গোপালে জোৰকৈ টানি দুৱাৰখন খুলিলে আৰু দেখিলে ড্ৰাইভাৰৰ চিটত দুটা ভূতে ট্ৰেইনখন চলাই আছে আৰু সিহঁতে গোপাল আৰু মৰমীক দেখি সিহঁতৰ ফালে আগবাঢ়ি আহিল আৰু গোপালক ধৰি ল'লে। মৰমী, ক'ত আছা তুমি? মই ইহঁতক চাম, তুমি সোনকালে গৈ ট্ৰেইনখন ৰখাবলৈ চেষ্টা কৰা। কিন্তু তোমাক অকলে এৰি থৈ যাব নোৱাৰো। ইমান সময় নাই মৰমী, তুমি সোনকালে যোৱা তুমি। দুয়োটা ভূতে গোপালক মাৰিবলৈ চেষ্টা কৰি আছিল আৰু তেতিয়াই মৰমী সিহঁতৰ পৰা পলাই ড্ৰাইভাৰৰ চিটৰ ওচৰলৈ গ'ল, কিন্তু তাই তাত একোৱেই বুজি পোৱা নাছিল। মই দেখোন একোৱেই বুজি পোৱা নাই। মৰমী, তুমি তাত ভালকৈ চোৱাচোন, তাত এটা ৰঙা ৰঙৰ বুটাম আছে, তুমি সেই বুটামটো দবাই দিয়া, তেতিয়াই ট্ৰেইনখন ৰৈ যাব। তেতিয়াই মৰমীয়ে সেই ৰঙা বুটামটো দবাই দিলে আৰু তেতিয়াই লাহে লাহে ট্ৰেইনখন ৰৈ গ'ল। দাদা, ট্ৰেইনখন ৰল, সোনকালে ইয়াৰ পৰা পলোৱা। মই চেষ্টা কৰি আছো পলাবলৈ, কিন্তু পৰা নাই। এই ভূত দুটাই মোক খামোচ মাৰি ধৰি আছে। তুমি মোলৈ অপেক্ষা কৰি থাকিব নালাগে, তুমি সোনকালে ইয়াৰ পৰা পলোৱা। নাই নাই, মই তোমাক ইয়াত এৰি থৈ নাযাওঁ। তেতিয়াই মৰমীয়ে তাত এটা টুলবক্স পালে, টুলবক্সটো উঠাই আনি মৰমীয়ে দুয়োটা ভূতৰ মূৰত মাৰি দিলে আৰু তেতিয়াই দুয়োটা ভূতে গোপালক এৰি দিলে আৰু তেতিয়াই দুয়োটা ট্ৰেইনৰ পৰা নামি আহিল। ইয়াৰ পৰা সোনকালে পলোৱা। এতিয়া আৰু ভয় কৰিব নালাগে মৰমী। কিন্তু কিয়? মৰমী, সেই ভূতবোৰ এই ট্ৰেইনখনৰ পৰা ওলাই আহিব নোৱাৰে, সিহঁত এই ট্ৰেইনখনৰ ভিতৰতেই বন্দী হৈ থাকে। ব'লা আমি এতিয়া ঘৰলৈ যাওঁ। তাৰ পাছত দুয়োজন ঘৰলৈ গ'ল। ঘৰলৈ গৈ মাকক সকলোবোৰ কথা ক'লে আৰু সেই ঘটনাটো গম পোৱাৰ পাছৰে পৰা ৰাতি হ'লে কোনো মানুহ ভুলতো সেই ষ্টেচনটোলৈ নোযোৱা হ'ল।